জগত জননী আরে লয় লাখে চলিয়া হে গজেন্দ্র পাইলা গয়া সভা ভিতৰ আৰে ৰাম হৰি ৰাম হৰি বোলা নিৰন্তৰ কোনোদিন প্ৰভুৱে মোক লগত নিনিয়াকৈ স্বৰ্গ মৰ্ত্য পাতাল কলৈকো নাযায় মোক লগত লৈহে যিকোনো আলোচনাৰ বাটো নিমেলে আজিনো কিয় বৈকুণ্ঠৰ পৰা মনে মনে গুচি গ'ল ইয়াৰ কাৰণ মই একো বুজি নাপালো নিশ্চয় কৰবাত গুপ্ত আলোচনাত বহিছে শ্ৰৱণ কীৰ্তন স্মৰণ বিষ্ণুৰ অৰ্চন অৰ্চন শ্ৰৱণ কীৰ্তন বিষ্ণু কীৰ্তন স্মৰণ বিষ্ণুৰ পদ বন্দন বিষ্ণুৰ সখিত বন্দন বিষ্ণুৰ বিষ্ণুৰ সখিত বন্দন বিষ্ণুৰ নারায়ণ দেবী দেৱৰ্ষি কিবা হেতু দেখি তোমাৰ বিষাদিত মন বৈকুণ্ঠলৈ আহিলে লক্ষ্মীনাৰায়ণৰ যুগল চৰণ ইয়াৰ পৰা বঞ্চিত হলো আমি আপুনি ঠিকেই ভাবিছে দেৱী আজি প্ৰথম এই বৈকুণ্ঠপুৰী প্ৰভুবিহীন কোনোদিনে তেওঁ মোক লগত নিনিয়াকৈ নাথাকে নাৰায়ণ আজিহে তাৰ ব্যতিক্ৰম হল
দেৱী প্ৰলয় ও মহাপ্ৰলয় সূচনা হৈছে দেৱী মহাপ্ৰলয় প্ৰলয়ৰ সূচনা হৈ পৃথিৱী দেৱৰ্ষি চাৰিওফালে কেৱল পানীয়েই পানী হ'ব চাৰিওফালে পানী পানী হয় দেৱী কোটা মইচোন একো গমকে পোৱা নাই আপুনি ক'ৰবাত প্ৰভুক লগ পাইছিল নেকি ও তাকেইতো ক'বলৈ আহিছো দেৱী ব্যক্ত কৰক ও ভাগ্যবলৈ উপস্থিত হলো মই কৈলাশ ধামত কৈলাশ ধামত হয় দেৱী স্বচক্ষে মই তাত কি দেখিলো জানা কি দেৱৰ্ষি ব্ৰহ্মা বিষ্ণু ৰুদ্ৰ তিনিও মিলিত হৈছে এক গোপন আলোচনাত দেৱী গোপন আলোচনা আৰু দেৱী ও দেৱৰ্ষি সেই গোপন আলোচনাত আৰু কোনে ভাগ লৈছে জানা তুমি কোনে দেৱৰ্ষি এই গোপন আলোচনাত ভাগ লৈছে কোনে দেৱৰ্ষি নালাগে দেৱী তুমি জানিলে তুমি মনো কষ্টহে পাবা নালাগে জানিব দেৱৰ্ষি ব্যক্ত কৰকচোন কোনে ভাগ লৈছে অ তোমাৰ যদি জানিব শুনা বাৰু কওক কিন্তু দেৱৰ্ষি পাছলে মোক দোষাৰোপ নকৰিবা দেৱৰ্ষি এই গুপ্ত আলোচনাত ভাগ লৈছে ৰুদ্ৰৰ ভাৰ্যা পাৰ্বতীয়ে জানা দেৱী আৰু কোনে দেৱৰ্ষি এই গুপ্ত আলোচনাত ভাগ লৈছে আৰু ব্ৰহ্মাৰ কন্যা সৰস্বতীয়ে সৰস্বতীও মাক তাত নেদেখিহে মই আচৰিত হলো দেৱী বিষ্ণুৱে বাৰু তোমাক সেই আলোচনালৈ গঢ়নি নিলে তাকেহে ভাবো দেৱী দেৱৰ্ষি এইবোৰ কথা সঁচা জানো ও সঁচা মিছা তুমি পাছতো জানিব পাৰিবা দেৱী দেৱৰ্ষি মই গৈ পোৱাৰ লগে লগে ভোলানাথে হয়তো টুটকি আহিছে বুলি মোক উপহাসে কৰিলে দেৱী দেৱৰ্ষি মই তাত এখন্তেকো নৰখিলো দেৱী দেৱৰ্ষি বৈকুণ্ঠ পালোহি পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হৈছে পৃথিৱী ধ্বংস হ'ব তাৰ আলোচনা চলিছে গোপনে গুপ্ত আলোচনা যদি শিৱৰ ভাৰ্যা পাৰ্বতী থাকিব পাৰে গুপ্ত আলোচনা যদি ব্ৰহ্মাৰ কন্যা সৰস্বতী থাকিব পাৰে তেন্তে মই কি কাৰণে অযোগ্য হলো কওক দেৱৰ্ষি এতিয়া মোৰ কৰ্তব্য কি মই ভীষণভাৱে অপমানিত হৈছো দেৱৰ্ষি ভীষণভাৱে অপমানিত হৈছো দেৱৰ্ষি মহাপ্ৰলয়ৰ সময়ত দেৱৰ্ষি কোনে কি দায়িত্ব পালন কৰিব তাৰ ভাগ বতৰা কৰি শেষেই কৰিলে দেৱী দেৱৰ্ষি দেৱী দেৱৰ্ষি সকলো বেদাংগ শাস্ত্ৰ এইবোৰৰ দায়িত্ব কাক দিয়া হৈছে জানা দেৱী বেদাংগৰ দৰে গুৰু দায়িত্ব নিশ্চয় প্ৰভুৱে মোৰ ওপৰতে কৰিছে তোমাক। নহয় জানো দেৱৰ্ষি তোমাক মোক তোমাক নহয় দেৱী দেৱৰ্ষি এইবোৰৰ দায়িত্ব দিছে সৰস্বতী দেৱী কি দায়িত্ব আৰু এটি দায়িত্ব আছে নহয় দেৱী ব্যক্ত কৰক যিমান বিলাক পশু পক্ষী জীৱ জন্তু সকলোবোৰৰ ৰক্ষণাবেক্ষণৰ দায়িত্ব দিয়া হৈছে কাক জানা দেৱী কাক দেৱৰ্ষি মোক তোমাক নিশ্চয় মোক তোমাক এইবোৰৰ দায়িত্ব দিয়া হৈছে ৰুদ্ৰৰ ভাৰ্যা পাৰ্বতীক অসম্ভৱ দেৱীয়ে মনত কি বিমোহ দেৱৰ্ষি নাৰায়ণ নাৰায়ণ নুশুনাবা আৰু তেনেবোৰ গুপ্ত কাহিনী কিয় আজি প্ৰভু এইবোৰ কথা মোৰ পৰা গোপনে ৰাখিছে মই কি তেওঁৰ পত্নী নহয় নাৰী হাস্যময়ী নাৰী লাস্যময়ী কিন্তু দেৱৰ্ষি সময়তে নাৰী ধাৰণ কৰিব পাৰি ৰণচণ্ডী মূৰ্তি মোৰ অবিহনে কি প্ৰভু সৃষ্টি ৰক্ষা কৰিব পাৰিব মই ইয়াৰ ভীষণ প্ৰতিশোধ লম দেৱৰ্ষি মই ইয়াৰ ভীষণ প্ৰতিশোধ লম দেৱী বিষ্ণুৱে তোমাক অৱজ্ঞা কৰি কিদৰে সেই সৃষ্টিৰ পাতনিক মই নিমিষতেই ৰুদ্ধ কৰি দিম চাই থাকিব দেৱৰ্ষি আপোনাৰ সাক্ষাতত আপোনাকে সাক্ষী কৰি মই এক মহা প্ৰলয়কাৰী দৈত্য
স্ৰজন কৰি বিষ্ণুৱে যি নতুনকৈ সৃষ্টিৰ অংকুৰণ কৰিব খুজিছে, তাক মই ধূলিৰ লগতে উৰুৱাই দিম। নাৰায়ণ নাৰায়ণ, এনে প্ৰতিজ্ঞা নকৰিবা দেৱী। চোৱা স্বৰ্গৰ দেৱতা, চোৱা মৰ্ত্যৰ মানৱ, আৰু চাই যোৱা পাতালৰ বাসুকী। নাৰীয়ে কি ভীষণ প্ৰতিশোধ ল'ব পাৰে, ও দেৱী, শান্ত হোৱা দেৱী, শান্ত হোৱা দেৱী। তুমি এনে ভীষণ প্ৰতিজ্ঞা কৰিবা বুলি মই ভবাই নাছিলো দেৱী। দেৱৰ্ষি, তুমি এনে ভীষণ প্ৰতিজ্ঞা কৰিবা বুলি মই ভবা নাছিলো দেৱী। দেৱৰ্ষি, তুমি শান্ত হোৱা দেৱী, নহলে তুমি আৰু মই মৃত্যুলৈ খহি পৰিম দেৱী। দেৱৰ্ষি, মই এবাৰ যি কামলৈ মনস্থ কৰিছো, তাৰ পৰা কেতিয়াও নহবিচলিত। নাৰী চেদি, নাৰায়ণ, নাৰী হিংসা পৰায়ণ, মহাপ্ৰলয়কাৰী দৈত্যৰ সৃষ্টি হবই হব। বিষ্ণুৰ সৃষ্টি ধ্বংস হবই লাগিব। কেনেকৈ বিষ্ণুৰ সৃষ্টি আজি মই কৰিম ধ্বংস? কেনেকৈ বিষ্ণুৰ সৃষ্টি মই কৰিম ধ্বংস? কেনেকৈ বিষ্ণুৰ সৃষ্টি মই কৰিম ধ্বংস? এই পাতে হব বিষ্ণুৰ সৃষ্টি ধ্বংসকাৰী এক মহানস্ত্ৰ। সৃষ্টি হ শান্ত হোৱা দেৱী। আকাশ লংঘা দৈত্য। সৃষ্টি হ এনে নিৰ্ধাৰণ প্ৰতিজ্ঞা নকৰিবা দেৱী। আকাশ লংঘা দৈত্য। সৃষ্টি হ বুলি লক্ষ্মী মায়ে দিহাৰ লৈলা, বুলি লক্ষ্মী মায়ে দিহাৰ লৈলা, মহাভয় কৰ দৈত্ৰ স্বজন কৰিলা। সৃষ্টি হ আকাশ লংঘা দৈত্য। সৃষ্টি হ আকাশ লংঘা দৈত্য। সৃষ্টি হ হৰি সৃজন মই তোক কৰিলো সৃজন। কোন তুমি? দিয়া তোমাৰ সত্য পৰিচয়।
জগতৰ মাতৃ লক্ষ্মী। হে মাতৃ, কিয় মোক অকস্মাতে কৰিলা সৃজন? এই কাৰ্য মই কৰিম সাধন। শুন পুত্ৰ, মাতৃ, তোক সৃজন কৰা আহ, উদ্দেশ্য মহান মহান। আৰু কেইদিনমানৰ ভিতৰতে এই পৃথিৱীত মহাপ্ৰলয়ৰ সূচনা হ'ব। আহ, চাৰিওফালে কেৱল পানী, কেৱল পানী। পানী? মাতৃ, চাৰিওফালে যদি পানী পানী হয়, তেন্তে আমি জীয়াই থাকিম কেনেকৈ? নাই, সম্ভৱ। আহ, সকলোবোৰ সম্ভৱ পুত্ৰ। মাতৃ, মই তোক বৰ দিছো। মাতৃ, তই ঐ, জল, জল, স্থল, স্থল, আকাশ, আকাশ, পাতাল পাতাল, এই সকলোতে আহ, মুক্তভাৱে বিচৰণ কৰিব পাৰিবি। আৰু শুন পুত্ৰ, আহ, তোক মোক প্ৰভু বিষ্ণুৰ সুদৰ্শন চক্ৰ উদৰ্শন, আৰু মহাদেৱৰ ত্ৰিশূলেও আহ, মৃত্যু ঘটাব নোৱাৰে। নোৱাৰে। কাৰণ বেছ, তোৰ সৰ্বশৰীৰ মোৰ সৰ্বশৰীৰ অ' এই, আহ, আহ, তোৰ সৰ্বশৰীৰ মই ব্ৰজময় কৰি দিলো। শুন পুত্ৰ, মাতৃ, এতিয়া মাত্ৰ তই মোৰ আদেশ মতে কাম কৰি যাব লাগে। আদেশ, আদেশ কৰক মাতৃ। তেন্তে শুন, মাতৃ, আৰু কেইদিনমানৰ ভিতৰত কেইদিনমানৰ ভিতৰত এই পৃথিৱীতে মহাপ্ৰলয়ৰ সূচনা হ'ব। চাৰিওফালে কেৱল চাৰিওফালে পানী আৰু পানীহে থাকিব। পানী আৰু পানী। বেদ বেদাংগ কৃষ্টি সভ্যতা এই সকলোবোৰ পানীৰ তলত থাকিব। আহ, আৰু এইবোৰ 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 নষ্ট হোৱাৰ আগতেই এইবোৰ নষ্ট হোৱাৰ আগতেই তই ঐ, তই সেই সকলোবোৰ সংগ্ৰহ কৰিব লাগিব। বেছ, ঋষি মুনিসকলে এই খেমনিসকলে যাগ যজ্ঞ কৰিবলৈ আহ, বেদ বেদাংগ একোৱেই নাথাকিব। উম, আৰু মহাপ্ৰলয় শেষ হলে সেই বেদ বেদাংগবোৰৰ পৰাই তহঁতে মই, তহঁতে আমি তহঁতে নিজৰ সভ্যতা সভ্যতা বিস্তাৰ কৰিব পাৰি। বেছ, আৰু তেতিয়া এতিয়া চাই ল মাতৃ, চাই ল মাতৃ, চাই ল পুত্ৰ মাতৃ, দেৱতা দেৱতা! এই দেৱতাতকৈ দেৱতাতকৈ উচ্চ আসন হে? ল'ব পাৰিবি। মাতৃ, পুত্ৰ মোৰ পৰিচয় কি হ'ব? পৰিচয় কি নামেৰে? এই নামেৰে জনাজাত হ'ম মই। বিশ্ব ব্ৰহ্মাণ্ড। শুন পুত্ৰ, মাতৃ, তোক মোৰ ডিঙিৰ হাড়ৰ পৰা কৰিছিলো সৃজন। ডিঙিৰ হাড়ৰ পৰা অ পুত্ৰ, আৰু তোৰ মুখমণ্ডল দেখিবলৈ মোৰ মুখমণ্ডল দেখিবলৈ মাতৃ। কোৱা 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 কোৱা। তোৰ মুখমণ্ডল দেখিবলৈ ঘোঁৰাৰ দৰে। ঘোঁৰাৰ দৰে। সেইবাবে তোৰ নাম হব মোৰ নাম কি হ'ব মাতৃ? তোৰ নাম মোৰ নাম কি হ'ব? মোৰ নাম কি হ'ব মাতৃ? ব্যক্ত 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 কৰা মাতৃ। তোৰ নাম হব মোৰ নাম হ'ব, তোৰ নাম হব মোৰ নাম হ'ব হয় হয় দৈত্য দত্ত হয় হয় দৈত্য দত্ত হয় হয় দৈত্য দত্ত। হয়
হবি বেশ মাতৃ পুত্র মুখ অমরত্ব করক প্রদান পুত্র মাতৃ তোক অমরত্ব পৰ দিয়াৰ মোৰ ক্ষমতা নাই মাতৃ মই তোক যিবোৰ কৰিছো প্ৰদান হ্যাঁ? সেইবোৰ অমৰত্ব বৰৰ নিচিনাই বেশ স্বৰ্গ স্বর্গ মৰ্ত মত্ত আৰু পাতাল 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 কোনো বীৰেটো হত্যা কৰিব নোৱাৰে মাতৃ পুত্ৰ মোক আৰু এটা বৰৰ হৈছে প্ৰয়োজন আৰু এটা বৰ মাতৃ প্ৰকাশ কৰ এই দত্তৰ বংশ বৃদ্ধি কৰিবলৈ মোক এগৰাকী ৰূপৱতী নাৰী কৰকৰ পণ তই ঠিকেই কৈছ তেন্তে শুন পুত্ৰ কোৱা মাতৃ এই ত্ৰিজগতৰ ভিতৰত এই তেজগতৰ ভিতৰত প্ৰজাপতি ব্ৰহ্মাৰ কন্যা ব্ৰহ্মাৰ কন্যা নাম নাম কি নাম কি নাম কি নাম নাম কি মাতৃ ব্ৰহ্মাৰ কন্যা নাম নাম কি ব্রহ্মার কন্যা নাম কি মাতৃ সৰস্বতী সতী সৰস্বতী সমান সরস্বতী সমান জ্ঞানী জ্ঞানী মানি মানি আৰু ৰূপৱতী নাৰী নাৰী? এই তলৈতকৈ অন্য কোনোৱেই নাই কোনোই নাই কোনোৱেই নাই পুত্ৰ যা মাতৃ যা পুত্ৰ মাতৃ চলে চলে বলে বলে কিম্বা কৌশল কৰি হলেও হ্যাঁ? ব্ৰহ্মাৰ কন্যা সৰস্বতী সরস্বতী বিবাহ কৰগৈ বিবাহ করিম গই মনত ৰাখিবি মাতৃ মনত ৰাখিবি মাতৃ ব্ৰহ্মাৰ কন্যা সৰস্বতী ব্রহ্মার কন্যা সরস্বতী ব্ৰহ্মাৰ কন্যা সৰস্বতী সৌন্দৰ্যৰ ৰাণী সৌন্দর্য রানী কৰিব লাগিব কৰিব লাগিব কৰিব লাগিব কৰিব লাগিব কৰিব লাগিব তোৰেই অৰ্ধাংগিনী অৰ্ধাঙ্গিনী মনত ৰাখিবি মাতৃ ব্ৰহ্মাৰ কন্যা সৰস্বতী সরস্বতী সৌন্দৰ্যৰ ৰাণী ৰাণী কৰিব লাগিব কৰিব লাগিব কৰিব লাগিব কৰিব লাগিব কৰিব লাগিব তোৰেই অৰ্ধাঙ্গিনী বিশ্ব ব্রহ্মাণ্ডৰ ত্ৰাসৰ সৃষ্টিকৰ্তা লক্ষ্মী নন্দন মই দত্ত বিশ্ব ব্ৰহ্মাণ্ড আজি চলিব লাগিব মোৰেই নিৰ্দেশত স্বৰ্গৰ দেৱতা মৰ্ত্যৰ মানৱ পাতালৰ বাসী মোৰ নামত হ'ব লাগিব ধৰা ধৰে ধৰা ধৰে ধৰা ধৰে ধৰা ধৰে কম্পমান ব্ৰহ্মাৰ কন্যা সৰস্বতী ব্ৰহ্মাৰ কন্যা সৰস্বতী সৌন্দৰ্যৰ ৰাণী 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 ব্ৰহ্মাৰ কন্যা সৰস্বতী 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 সৌন্দৰ্যৰ ৰাণী কৰিব লাগিব আজি কৰিব লাগিব আজি মোৰেই অৰ্ধান গিনি দেখিব জগতে বুজিব বিশ্বই দানৱৰ কৰ্তা কৰ্তা এই লক্ষ্মী নন্দন দত্তৰ পৰাক্ৰম বীৰত্ব শক্তি কিমান কিমান কিমান
সরস্বতী, এই সরস্বতী, কোথ আছা তুমি সরস্বতী? ব্রহ্মার কন্যা সরস্বতী, অন্ধ চোরানি করিব লাগিব আজি। মোরে অর্ধাঙ্গিনী, অর্ধাঙ্গিনী, অর্ধাঙ্গিনী। Hey,